এইটো মূল্যবৃদ্ধিটো বেছি হৈছে মিঠা তেল মানে কি এইটো খালি মিঠা তেল নহয় বেলেগ আৰু ই আছিল বহুত ধৰণৰ মূল্যবৃদ্ধিটো হৈছে এইটো মিঠা তেলটো কম হৈ যাব সেইবিলাক কোনো কথা নাই এইটো গভৰ্ণমেণ্টৰ এটা ৰুল থাকে শ্ৰমিকৰ কোনো ধৰণৰ কাম এইখনতে কাম শ্ৰমিকৰ যদি ভালদৰে কাম কৰে আমি বাধ্য হ'ম আমাৰ চৰকাৰৰ অৱগত এতিয়ালৈকে আমি যিখিনি দেখা পাইছোঁ এম জে এনৰ কামত মই কৰি আছোঁ এতিয়া ভালদৰে কাম হোৱা নাই সেইকাৰণে আমি চেষ্টা কৰি আছোঁ যদি মই ভাল কাম কৰোঁ তেনেহ'লে আমাৰ চৰকাৰক অৱগত কৰিম এইটো ওলাই দিবৰ কাৰণে মানে সিনেমা জগত ভৰি দিছিলে আকৌ হঠাৎ কৰি আপুনি ছ'চিয়েল মিডিয়াত এটা পোষ্ট দিছিলে মই আজিৰ পৰা আৰু চিনেমা জগতত নাই মইতো কোৱা নাই এতিয়ালৈকে কোনো পোষ্ট দিয়া নাই যে মই ইয়াত নাই কোনো পোষ্ট মই এতিয়ালৈকে দিয়া নাই মই কৈছোঁ মোৰ চেনেলৰ অলপ খেলি মেলি হৈ আছে সেইটো মই বৰ্তমান বন্ধ হৈ আছিলে এতিয়ালৈকে আমি বন্ধ কৰি ৰাখিছোঁ এইটো চেনেল কিন্তু মই চিনেমা যদি কৰিব বিচাৰোঁ যদি মই এতিয়ালৈকে কোনো হেৰি কৰা নাই যদি মই কৰোঁ দুটা মই ই আছে ৰাজনীতি এটা মই সিদ্ধান্ত লৈছিলোঁ যে ৰাজনৈতিক আৰু অৰ্থনৈতিক এনেকুৱা এটা আমি পৰিকল্পনাটো লৈছিলোঁ কিন্তু সেইখিনি আমি এতিয়ালৈকে ডিচিশ্যনটো লোৱা নাই এতিয়ালৈকে এতিয়ালৈকে আমি কৰা নাই এইটো পিছত হ'ব এইটো মূল্যবৃদ্ধিটো বেছি হৈছে মিঠা তেল মানে কি এইটো খালি মিঠা তেল নহয় বেলেগ আৰু ই আছিল বহুত ধৰণৰ মূল্যবৃদ্ধিটো হৈছে এইটো মিঠা তেলটো কম হৈ যাব সেইবিলাক কোনো কথা নাই এইটো গভৰ্ণমেণ্টৰ এটা ৰুল থাকে শ্ৰমিকৰ কোনো ধৰণৰ কাম এইখনতে কাম শ্ৰমিকৰ যদি ভালদৰে কাম কৰে আমি বাধ্য হ'ম আমাৰ চৰকাৰৰ অৱগত এতিয়ালৈকে আমি যিখিনি দেখা পাইছোঁ এম জে এনৰ কামত মই কৰি আছোঁ এতিয়া ভালদৰে কাম হোৱা নাই সেইকাৰণে আমি চেষ্টা কৰি আছোঁ যদি মই ভাল কাম কৰোঁ তেনেহ'লে আমাৰ চৰকাৰক অৱগত কৰিম এইটো ওলাই দিবৰ কাৰণে মানে চিনেমা জগত ভৰি দিছিলে আকৌ হঠাৎ কৰি আপুনি ছ'চিয়েল মিডিয়াত এটা পোষ্ট দিছিলে মই আজিৰ পৰা আৰু চিনেমা জগতত নাই মইতো কোৱা নাই এতিয়ালৈকে কোনো পোষ্ট দিয়া নাই যে মই ইয়াত নাই কোনো পোষ্ট মই এতিয়ালৈকে দিয়া নাই মই কৈছোঁ মোৰ চেনেলৰ অলপ খেলি মেলি হৈ আছে সেইটো মই বৰ্তমান বন্ধ হৈ আছিলে এতিয়ালৈকে আমি বন্ধ কৰি ৰাখিছোঁ এইটো চেনেল কিন্তু মই চিনেমা যদি কৰিব বিচাৰোঁ যদি মই এতিয়ালৈকে কোনো হেৰি কৰা নাই যদি মই কৰোঁ দুটা মই ই আছে ৰাজনীতি এটা মই সিদ্ধান্ত লৈছিলোঁ যে ৰাজনৈতিক আৰু অৰ্থনৈতিক এনেকুৱা এটা আমি পৰিকল্পনাটো লৈছিলোঁ কিন্তু সেইখিনি আমি এতিয়ালৈকে ডিচিশ্যনটো লোৱা নাই এতিয়ালৈকে কোৱা নাই এইটো পিছত হ'ব।